নমস্কাৰ আজি আমি মাঘ বিহুৰ ওপৰত এখন ছবি আঁকিম আমাক লাগিব স্কেচ পেন আৰু অইল পেষ্টেলছ আজি জানুৱাৰীৰ 12 তাৰিখ কাইলৈ উৰুকা সো আগতীয়াকৈ আপোনালোক সকলোকে বিহুৰ শুভেচ্ছা জনালো মই স্কেচটো প্ৰথমতে ব্ল্যাক স্কেচ পেন দি মেজিটো আঁকি লৈছো আৰু মই গোটেইখিনি ডাইৰেক্টলি আঁকিম তো আপোনালোকৰ যদি ভয় লাগে কিবা ভুল হ'ব বুলি আপোনালোকে ধুনীয়াকৈ পেন্সিল দি আঁকি পিছত স্কেচ পেনটোৰে আউটলাইনটো কৰি ল'ব পাৰে বাৰু বিহুৰ পিঠাপনা আপোনালোকে বনালে নে নাই কমেন্ট সেকশনত জনাবচোন বা মোৰ ড্ৰয়িঙৰ কাৰণে সাজেশন থাকিলেও জনাব বা মোৰ কথাখিনি কোৱাত যদি অলপো ভুল হৈছে আপোনালোকে মোক কমেন্ট সেকশনত শুধৰাই দিবলৈ নাপাহৰিব ভিডিওটো অলপমান লম্বা হৈছে যদিও আপোনালোকক অনুৰোধ কৰিলো যাতে ভিডিওটো শেষলৈকে চাই কাৰণ মই গোটেইখিনি স্টেপ বাই স্টেপ আঁকিবলৈ শিকাইছো তো আপোনালোকে ধুনীয়াকৈ বস্তুটো পজ কৰি আঁকি আপোনালোকে চাব পাৰে এতিয়া ড্ৰয়িঙলৈ আহো মই আঁকিছো গছডাল তাৰ পিছত মই চুকত আৰু এডাল গছ দিম আপোনালোকে যদি ছবিটোৰ কিছু অংগত অকমান সলনি কৰিব বিচাৰে আপোনালোকে কৰিব পাৰে আপোনালোকে নদী এখন দিব পাৰে আপোনালোকে বেলেগ ধৰণৰ গছও আঁকিব পাৰে মই সিম্পল কে হে আঁকিছো আৰু যদি আপোনালোকে আঁকে তেনেকে মোক কমেন্ট সেকশনত জনাবলৈ বা ইনষ্টাগ্ৰামত টেগ কৰি দিবলৈ নাপাহৰিব মই কালাৰখিনি অইল পেষ্টেলছৰে আঁকিম মোৰ তাত ষ্টিকৰ হেক্সা অইল পেষ্টেলছ আছে ভিডিওটোৰ আৰম্ভণিতে আপোনালোকক মই দেখুৱাইছিলো কালাৰ যেটো মই ব্যৱহাৰ কৰিম কিন্তু আপোনালোকৰ যদি অইল পেষ্টেল কেমলিনৰ আছে বা ডোমছৰ আছে বা কালাৰখিনি আপুনি বেলেগ ব্যৱহাৰ কৰিব বিচাৰিছে যেনেকৈ আপোনালোকে যদি ওয়াটাৰ কালাৰ দি কৰিব বিচাৰিছে বা যদি পেন্সিলৰ শেডিংৰে কৰিব বিচাৰিছে বা পেন্সিল কালাৰো পায় বা সৰু সৰু ওৱেক্সৰ ক্ৰেয়নছ কালাৰো পায় আপোনালোকে হেয়া ব্যৱহাৰ কৰিব পাৰে আপোনালোকে দেখিলে মই ব্লু কালাৰটো কৰিলো তাৰ পিছত এটা ইয়েলো কৰি আছো তাৰ পিছত আমি তাতে লাইট গ্ৰীন দিম তাৰপৰ ডাৰ্ক গ্ৰীন দিম দেন মই প্ৰুচিয়ান ব্লু বুলি কয় তাৰ ওপৰত মই ব্ল্যাক দিম প্ৰুচিয়ান ব্লু আপোনালোকে যদি চিন নাপায় আপোনালোকে ডাৰ্ক ব্লুটো চাব খালি আৰ্টত প্ৰুচিয়ান ব্লু বুলি কয় সেইকাৰণে মই প্ৰুচিয়ান ব্লু বুলি কৈছো এতিয়া তাৰ ওপৰত ডাৰ্ক গ্ৰীন দিম তাৰ পিছত আমি বস্তুখিনি স্মাজ কৰিম আপোনালোকে স্মাজ কৰে মানে কি জানেনে মই আসলতে আঙুলিৰে নে অকন বস্তুটো মুহাৰে দিম যাতে বস্তুটো মানে ধুনিয়া হওক আপোনালোকে যদি আঙুলিৰে কৰিব নিবিচাৰে আপোনালোকে এই কপা আপোনালোকে ব্যৱহাৰ কৰিব পাৰে বা আৰ্টৰ কাৰণে বেলেগ মেটেৰিয়েলছো পায় অলপ দামী হয় তো আপোনালোকক মই একেবাৰে সিম্পল কম দামী সলিউশনটো দিছো এতিয়া ভিডিওত চাই আপুনি গম পাব পাৰে যে মই বস্তুটো ব্ল্যাক দিছো এতিয়া ব্ল্যাক দিছো আপোনালোকে গোটেইখিনি ড্ৰয়িংটো কৰি মানে কালাৰিং খিনি কৰি লাষ্টটো ব্ল্যাকটো দি ফিনিশিং টাচ খিনি মাৰিব পাৰে আসলতে বহুতে হেনেকেই কৰে কাৰণ ব্ল্যাকটো দিলে কি হয় ড্ৰয়িংটো লেটেৰা হৈ যায় কিন্তু মই আসলতে ডাইৰেক্টলি কৰিয়ে ভাল পাওঁ গোটেইখিনি কৰিছো যে ভালকৈ কমপ্লিটলি কৰি দিও তো আপোনালোকে তেনেকৈ কৰিব পাৰে এতিয়া মই চাও ওপৰৰ পৰা ড্ৰয়িংটো দেখুৱাইছো দেখিবলৈ এনেকুৱা লাগিছে ভাল লাগিছে নহয় নে যদি ভাল লাগিছে লাইক এটা মাৰি দিবচোন এতিয়া আমি গছডালৰ তলৰ অংশখিনি কৰিম প্ৰথমতে ওৱান সাইডে মই অকৰ ইয়েলো দিছো তাৰ ইটো সাইডে মই ব্ৰাউন দিছো ব্ৰাউন মানে লাইট ব্ৰাউন যদি আপোনালোকে সৰু কালাৰ কিনে আপোনালোকে লাইট ব্ৰাউনটো পাব আপোনালোকে ডাৰ্ক ব্ৰাউন নাপায় একো নাই আপোনালোকে তাৰ পৰা ডাইৰেক্ট ব্ল্যাক মাৰি দিব যদি আপোনালোকে ডাঙৰ কালাৰ কিনে আপোনাৰ তাত ডিফাৰেন্ট ধৰণৰ ব্ৰাউন থাকিব তো আপুনি মানে বেছি ধুনিয়া আৰু ৰিয়েলিস্টিক কৰিব পাৰে সিমিলাৰলি মই তলৰ অংশখিনি আপুনি যেনেকৈ দেখিছে অকৰ দেন ব্ৰাউন আকৌ ওপৰৰ পৰাও দেখুৱাইছিলো আমি ওপৰৰখিনি কাৰণে কি কৰিম জানে অকৰ দিম বাকি খালি থকা জাগাখিনি আমি তলৰ ফালৰ পৰা পেজটো উলটাই আমি ব্ৰাউনটো মাৰিম তেতিয়া বস্তুটো তলফালে ওলাই নহয় আৰু আপোনাৰ বস্তুটো ধুনিয়াও লাগিব কাৰণ বস্তুটো ড্ৰয়িংটো পৰা ওলাই আহিলে অলপমান দেখিবলৈও বেয়া লাগে
দেখিলে নে মই কেনেকৈ তলৰখিনি ব্লেক মাৰি দিলোঁ এতিয়া আকৌ মই যিখিনি ভাবিছোঁ যে এইখিনিতে ব্লেক দিলে অলপ দেখিবলৈ ভাল লাগিব সেনেকৈ দিছোঁ মই এটা ঘৰত তেনেকেই লাইট ব্লু দিলোঁ কিন্তু লাইট ব্লু দেখিবলৈ ইমান ভাল নালাগিল মোৰ ড্ৰয়িংটো হিচাপত সেইকাৰণে মই এইটো ছাইডত অকৰিলো দিলোঁ আপোনালোকে যিটো ৰং বিচাৰে তেনেকেই দিব পাৰে খালি শ্বেডিংটো ধুনীয়াকৈ মিলাই দিবলৈ নাপাহৰিব এতিয়া যদি ভাবে শ্বেডিংটো কেনেকৈ দিম চিম্পলি এটা লাইট কালাৰ ল'ব তাৰ ওপৰত এটা ফালে ডাৰ্ক কালাৰ এটা মাৰি দিব অকণমান লাইন অকণ দি সেনেকৈ শ্বেডিংটো কৰিব পাৰে চিম্পল হয় বাট দেখিবলৈ ধুনীয়া লাগে কাৰণ আমাৰ ড্ৰয়িংটো মেইন অবজেক্টিভ কি হয় মেইন অবজেক্টিভ হয় কি আমি ড্ৰয়িংটো দেখিবলৈ ধুনীয়া কৰিব লাগে তো আপোনালোকে তেনেকৈ কৰিব পাৰে তাৰপিছত আমি আকৌ যেনেকৈ গছ তলত দিছিলোঁ তেনেকৈ আমি প্ৰথমতে অকণমান জেগা য়েল্ল' মাৰি লাইট য়েল্ল' বা আপোনালোকে লেমন য়েল্ল' বুলি ক'ব পাৰে দেন মই তাতে লাইট গ্ৰীণ মাৰিম দেন আকৌ ডাৰ্ক গ্ৰীণ দেন আকৌ অকণমান ব্লু মাৰিম কাৰণ ব্লুটো ৰিয়েলিষ্টিক ফিলটো দিয়ে আকৌ আপোনালোকে দেখিব পাৰে ভিডিঅ'টো চাই যে অকৰিলে মাৰিছোঁ ৰাস্তাকণত দেন তাৰ ওপৰত এটা চাইডে লাইন ড্ৰ কৰিছোঁ আৰু সেই লাইনটোৰ ভিতৰৰ ফালে মই ৰাস্তাটো বনাম মানে লাইট ব্ৰাউন দি মই কৰিছোঁ দেন স্মাচ কৰি দিছোঁ বাট মোৰ দেখিবলৈ ইমানো ভাল নালাগিল সেইকাৰণে মই বস্তুটো আকৌ এবাৰ ডাৰ্ক কৰিলোঁ ডাৰ্ক কৰাৰ পিছত আকৌ তাতে ব্ৰাউনটো মাৰি দিম আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই আছে আৰু এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে মোক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এইয়া দেখিছেনে চাওঁতে চাওঁতে আমাৰ ড্ৰয়িংটো শেষেই হ'বলৈ হ'ল এতিয়া মই মেজিটোত কালাৰ কৰিলোঁ সেইখিনি কালাৰ কৰি নেদেখুৱালোঁ আৰু সেইখিনি আপোনালোকে ধুনীয়াকৈ নিজেই কৰিব পাৰিব আৰু এতিয়া মই অকণ ব্ৰাউনটো দিম কাৰণ শ্বেডিংটো উলিয়াবলৈ তাৰ ওপৰত মই লাহে ধীৰে লাইনকৈ তল ফালৰ পৰা ব্লেকটো দি যাম ব্লেক কালাৰটো দিম ব্লেক কালাৰটো আপোনালোকে তলফালৰ পৰাই দিব আৰু লাইনকৈ দিব আৰু চাব যাতে হাতখন লেতেৰা নহয় কাৰণ অইল পেষ্টেলত মোৰ হাতখন বহুত লেতেৰা হৈ গ'ল চ' একো নাই ধুনীয়াকৈ আপোনালোকে শ্বেডিংবিলাক কৰিব শ্বেডিংবিলাক আপোনালোকে এটা ছাইডে ভাবি ল'ব এইটো ছাইড লাইট কৰিম আৰু বাকীখিনি জেগা আপুনি এফালৰ পৰা ডাৰ্ক কৰি আহিব এতিয়া আমি গোটেইখন অকৰিলৈ দিলোঁ লাইটকৈ দিছিলোঁ দেন মই ব্ৰাউনটো লাইটকৈ দিম লাইটকৈ দিলে কথাটো কি হয় জানে লাইটকৈ দিলে আপোনালোকে তাৰ ওপৰত আকৌ কালাৰ দিলে আপোনালোকৰ দেখিবলৈ ধুনীয়া হয় কিন্তু যদি ডাৰ্ককৈ দিলে তাৰ ওপৰতো আৰু কিমান কালাৰ বহিব তো কিছুমান কালাৰ এনেকুৱা হয় যে সেইবিলাক কালাৰেই নবহে তো সেইকাৰণে প্ৰথমতে লাইটকৈ দি ল'ব যদি ভাল লাগে আকৌ ডাৰ্ককৈ দিব যদি বেয়া লাগে বেলেগ এটা কালাৰ দি ঠিক কৰিব পাৰে
তাৰপিছত আমি অকণমান গ্ৰীণ দিম এনেকৈ মই গোটেই কালাৰখিনি মিক্স কৰি দিম তাৰপিছত ফিনিচিং টাচত মই অকণমান চুকে চুকে ব্লেক দিছোঁ ক'ৰবাত ব্ৰাউন দিছোঁ এণ্ড মই অলপ সৰু সৰু নাৰিকল গছ আঁকি লৈছোঁ শেষত আপোনালোকে যদি ইমানখিনি ভিডিঅ'টো চালে ধন্যবাদ পুনৰ এবাৰ বিহুৰ শুভেচ্ছা যাচিলোঁ আৰু যদি কিবা এটা মোৰ ভিডিঅ'টোৰ পৰা শিকিবলৈ পালে বা ভাল লাগিলে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ আৰু মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ